আজি গৰু বিহু। বহাগ বিহুৰ প্ৰথম দিনা উদযাপন কৰা গৰু বিহু সমগ্র ৰাজ্যৰ লগতে হিঙতো আজি অতি উলহ মালহেৰে উদযাপন কৰা হয়। হিঙৰ ঐতিহ্যমণ্ডিত আউনীআটী শাখা সত্ৰটো পৰম্পৰা ৰক্ষা কৰি সত্ৰৰ নীতি নিয়ম অনুসৰি গৰু বিহু উদযাপন কৰে সত্ৰবাসী ৰাইজে। পুৱাই গৰুৰ মূৰত মাহ হালধি সানি সমূহীয়াভাৱে নৈত গৰুক গা ধুৱায় স্থানীয় ৰাইজে। তাৰ সমান্তৰালকৈ গাঁৱৰ ডেকাসকলে বিহু গাই গৰু বিহুক অন্য এক মাত্ৰা প্ৰদান কৰা দেখা গ'ল গৰু বিহুস্থলীত। হিঙৰ পৰা ইন্দ্ৰেশ্বৰ নাথৰ ৰিপৰ্ট, নিউজ এনি লাইভ।